মানে আচলতে অসমতো বেলেগ কোনো মন্ত্ৰী নাইয়ে। মন্ত্ৰীৰ নামত এজনী আছে আৰু MLAৰ নামতো এজনী আছে, তেওঁৰ নামেই হ'ল হিমন্ত বিশ্ব শৰ্মা। অসম চৰকাৰখন যদিও অসম চৰকাৰ বুলি কয়, এইটো হ'ল HPS কোম্পানী প্ৰাইভেট লিমিটেডৰ সম্পদ। হিমন্ত বিশ্ব শৰ্মা প্ৰাইভেট লিমিটেড যিটো, সেই প্ৰাইভেট লিমিটেডৰ সম্পত্তিৰ বাহিৰে আমি তো তেওঁৰ হাততে গৃহ দপ্তৰ, তেওঁৰ হাততে আপোনাৰ, আপোনালোকে সকলোৱে দেখিছে ইম্পৰ্টেণ্ট গোটেই PWD ডিপাৰ্টমেণ্ট, তেওঁৰ হাততে আকৌ স্বাস্থ্যটোও ল'লে, আৰু এটাই ডিপাৰ্টমেণ্ট আছে আৰু শিক্ষাটোও তেওঁ লৈ ল'লে, কমপ্লিট হৈ যায় আৰু। আমি যাক হিটলাৰ বুলি কওঁ নহয়, এনেও কেশৱ মহন্ত ডাঙৰীয়া নামতহে স্বাস্থ্যমন্ত্ৰী আছিলে। চব ডিপাৰ্টমেণ্টৰ ঠিকা থুকুলিৰ পৰা দৰৱৰ চাপ্লাইৰ পৰা বিল্ডিং বনোৱালৈকে সববিলাকৰ ভাগবিলাক, সববিলাকৰ দায়িত্ববিলাক সব হিমন্ত বিশ্ব শৰ্মাৰে আছে। আচলতে অসম গণ পৰিষদটোক এনেকুৱাকে মানে অপমান কৰিছে বাৰম্বাৰ। স্বাস্থ্যৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগ, স্বাস্থ্যৰ দৰে অত্যন্ত চেঞ্চিটিভ এটা বিভাগ, সেই বিভাগটোতো আমি কেশৱ মহন্তক সক্ৰিয়ভাৱে কাম কৰি থকা দেখিছিলোঁ। কেশৱ মহন্তৰ লগত আমাৰ শিৱসাগৰৰ কেইবাটাও খণ্ডৰ, স্বাস্থ্য খণ্ডৰ কেইবাটাও বিষয়ক লৈ আমাৰ আলোচনা হৈ আছিলে, কেইবাটাও কাম আগবঢ়াই আছিলে। হঠাতে তেওঁ কেশৱ মহন্তক আঁতৰাই দিলে। বোধহয় JP নাড্ডা আহিছে, এতিয়া অলপ ডাঙৰ ডাঙৰ প্ৰজেক্ট আনিব পাৰিব, কমিশ্যনটো বেছি ভাল হ'ব বোধহয়, সেইকাৰণে স্বাস্থ্য বিভাগটো আৰু লৈ থ'লে বেছি ভাল হয় তেওঁৰ কাৰণে। হিমন্ত বিশ্ব শৰ্মাই আচলতে মানে এনেও আপুনি জানেই যে হিমন্ত বিশ্ব শৰ্মাই আগতে যেতিয়া আপোনাৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্ট, যিমানবিলাক ডিপাৰ্টমেণ্ট, শিক্ষা ডিপাৰ্টমেণ্টৰ মন্ত্ৰীও আচলতে হিমন্ত বিশ্ব শৰ্মা, বিত্তৰ মন্ত্ৰীও আচলতে হিমন্ত বিশ্ব শৰ্মাই, PWDৰ মন্ত্ৰীটো হয়েই আৰু, তেওঁটো নাম দায়িত্বই আছে, এতিয়া আকৌ স্বাস্থ্যটো লৈ ল'লে, সেইকাৰণে নামকে আছে আচলতে। যদিও শিক্ষা বিভাগটো যদিও ৰণোজ পেগুৰ হাতত আছে, সেইটো ডিপাৰ্টমেণ্টটো লৈ ল'লে ফাইনেল হৈ যায় যে আচলতে গোটেই চৰকাৰখন ডাইৰেক্টলি হিমন্ত বিশ্ব শৰ্মা কোম্পানী প্ৰাইভেট লিমিটেডৰ হয়, HPS কোম্পানী প্ৰাইভেট লিমিটেডৰ হয়। এইটো কোম্পানীত আৰু বেলেগ কোনো নাই, চেয়াৰমেন এজনেই আৰু, CEO একেজনে, তেওঁৱে গোটেই ডিপাৰ্টমেণ্ট চলাব, তেওঁৱে সকলো কাম কৰিব, চব কমিশ্যন তেওঁৱে খাব, চব কাম তেওঁৱে কৰিব, বিল্ডিঙৰ দায়িত্বও তেওঁ, ঔষধৰ দায়িত্বও তেওঁ, চব কামবিলাকৰ দায়িত্বটো তেওঁ, ৰাস্তাৰ দায়িত্ব তেওঁ, চব কাম তেওঁৰে থাকিব। মানে এইটোৱে হ'ল তেওঁৰ ডিপাৰ্টমেণ্টৰ কাম, তেওঁ মুখ্যমন্ত্ৰী হিচাপে এইটোৱে কৰিছে। মোৰ দুৰ্ভাগ্য এইটো যে মই কি কওঁ আৰু, সহানুভূতি দেখুৱাৰ বাহিৰেতো আপুনি সুধিছে এতিয়া, কিন্তু কেশৱ মহন্তক সহানুভূতি দেখুৱাৰ বাহিৰেতো বেলেগ কোন কি কাম কৰিম কওক। অসম গণ পৰিষদ বোলা বস্তুটোতো ইতিমধ্যে ডেড বডি হ'ল, এইটোতো মৃতদেহ এটা। ইতিমধ্যে অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ইতিমধ্যে AGPটোক হেৰিয়াত নিজৰ দিয়ে দিলে, হিমন্ত বিশ্ব শৰ্মা এণ্ড কোম্পানী এণ্ড প্ৰাইভেট লিমিটেডক নিজৰ দিয়ে দিলে। এতিয়া নিজত যেতিয়া দি দিলে, গতিকে এনেনো নাম কেউ আছে কেলে হেল্থ ডিপাৰ্টমেণ্টটো ৰাখে, গতিকে হেল্থ ডিপাৰ্টমেণ্টটো লৈ থৈ দিলে আৰু। লৈ থোৱাৰ পিছততো আৰু অসম গণ পৰিষদে এটাও মাত মাতিব নোৱাৰে দিয়কচোন, অসম গণ পৰিষদে এইটো কলি যায় নাই। গতিকে মই ভাবোঁ যে কেশৱ মহন্ত ডাঙৰীয়া অপমান কৰিছে, অসম গণ পৰিষদ দলক সম্পূৰ্ণৰূপে অপমান কৰিছে, আৰু অসম গণ পৰিষদ দলৰ সভাপতি, কাৰ্যকৰী সভাপতি আৰু দলৰ কেন্দ্ৰীয় বিষয়ববীয়াবিলাকৰ যদি আত্মসন্মানবোধ আছে, তেতিয়াহ'লে মই ভাবোঁ যে অতি সোনকালে তেওঁলোকে ইয়াৰ প্ৰতিবাদ কৰা দৰকাৰ, কেশৱ মহন্ত গৰজি উঠা দৰকাৰ, অতুল বৰা গৰজি উঠা দৰকাৰ, অসম গণ পৰিষদৰ লিডাৰবিলাক গৰজি উঠা দৰকাৰ, আৰু লিডাৰে যদি নামাতে তেতিয়াহ'লে অসম গণ পৰিষদৰ সমৰ্থকবিলাকে ইয়াৰ প্ৰতিবাদ কৰা উচিত। মই ভাবোঁ যে এইটো একদম অসম গণ পৰিষদৰ প্ৰতি অপমান, অকল কেশৱ মহন্তৰ প্ৰতি অপমান নহয়, অসম গণ পৰিষদৰ প্ৰতি অপমান, আৰু এনেকুৱা অপমান কেতিয়াও সহ্য কৰি থকাটো উচিত নহয়।